আজি মই উপস্থিত হৈছোঁ সাজন হাজৰিকাৰ ঘৰত। তেখেত ইতিমধ্যে শিক্ষা ল'বলৈ গৈছিল ইউক্ৰেইনলৈ আৰু তাৰপৰা তেখেত সুস্থ শৰীৰে ঘৰলৈ উভতি আহিছে আৰু তেখেতৰ খবৰ ল'বলৈকে আমি আহিছিলোঁ। এয়া হৈছে সাজন হাজৰিকা আৰু তেখেতৰ পিতৃ আৰু এয়া হৈছে মাতৃ। আমি তেখেতসকলৰ লগতো কথা পাতিছোঁ, আমি তেখেতসকলৰ কথা এতিয়া শুনিম। দৰ্শকসকল, এয়া হৈছে সাজন হাজৰিকাৰ বাসগৃহ। তেখেতৰ ঘৰ নগাঁও জিলাৰ খুটিকটীয়াত। তেখেত ইউক্ৰেইনলৈ গৈছিল শিক্ষা ল'বৰ বাবে, কিন্তু যেতিয়াই যুদ্ধৰ কথা গম পালে ততাতৈয়াকে কেইবাজনো বন্ধুৱে গাড়ী ভাড়া কৰি ভাৰতলৈ ঘূৰি অহাৰ প্ৰচেষ্টা চলালে। কেনেকৈ সম্ভৱ হ'ল, কেনেকৈ আহিছিল, কেনেকৈ লঘোণে ভোকে দিন পাৰ কৰিছিল, সমস্ত কথা তেখেতৰ মুখৰ পৰাই আমি আজি শুনিম। ইতিমধ্যে ইউক্ৰেইনৰ পৰা আহিবলগীয়া হৈছে যুদ্ধৰ কাৰণত। আৰু আমি প্ৰথমে তোমাক সুধিব বিচাৰিছোঁ, তুমি তাত কি পঢ়িবলৈ গৈছিলা, কেনেকুৱা পৰিস্থিতিত তুমি আহিবলগীয়া হ'ল, অকণমান আমাৰ কওকচোন। হয়, মই তাত মেডিচিন পঢ়িবলৈ গৈছিলোঁ। ইণ্ডিয়াত সেইটো ডিগ্ৰী MBBS বুলি কোৱা হয়। আৰু তাত তাৰমানে এতিয়া যুদ্ধৰ পৰিৱেশৰ কাৰণে তেতিয়া পৰিৱেশ বেয়া হ'ল, বেয়া হ'বলৈ লাগিলে দিনে দিনে, তেতিয়া মই উভতি আহিব লগা হ'ল। হয়, তোমালোকে কেতিয়া খবৰটো পাইছিলা যে ইউক্ৰেইনত যুদ্ধ হ'ব ৰাছিয়াৰ লগত? নাই, যুদ্ধটোতো এখন যুদ্ধ 8 বছৰৰ পৰা চলি আহিছে, কিন্তু কেতিয়াও তাৰমানে শীতল যুদ্ধ হয় হয় কিন্তু ইমান বেছিকৈ হোৱা নাছিলে। সেইকাৰণে MBBSয়েও আমাক তাৰমানে নটিচখন বহুত দেৰিকৈ দিছে, কাৰণ MBBSয়েও ভাবিছিল যে ইমান ছিৰিয়াছ নহ'ব বুলি। যেতিয়া ছিৰিয়াছ হৈ গ'ল যে ৰাছিয়া কিভৰ এয়াৰপৰ্টত যেতিয়া এটেক কৰিলে, তেতিয়া MBBSয়ে চবকে ওলাই যাবলৈ ক'লে আৰু তেতিয়া আমি গোটেইখিনি গুচি আহিলোঁ তাত। হয়, যেতিয়া এই খবৰবিলাক পাইছিলে তেতিয়া তোমালোকৰ কেনেকুৱা এটা লাগিছিলে বাৰু? হয়, আমাৰ বহুত ভয় লাগিছিলে, কাৰণ বিদেশ এখন ভাৰতৰ ভিতৰত হ'লেও বেলেগ কথা নহয় জানো। তাৰপিছত তোমালোকে কেনেকৈ ভাৰতলৈ ঘূৰি আহিবলৈ বিচাৰিলা? তাৰপিছত তেওঁ প্ৰথমতে আমাক তাৰমানে ইউনিভাৰ্চিটিৰ ফালৰ পৰা বাছ এৰেঞ্জ কৰি দিম বুলি কৈছিলে, কিন্তু সেইদিনা একদম আবেলিৰ সময়ত কৈছে যে নাই, বাছ নহ'ব, বাছ ড্ৰাইভাৰ নাপালে বুলি। তেতিয়া আমি ছজন মিলি পেলাই ভাবি থাকিলোঁ যে ৰখি লাভ নাই আৰু, সেইকাৰণে আমি নিজে টেক্সি বুক কৰিলোঁ আৰু ৰোমানিয়াৰ বৰ্ডাৰ ফালে গ'লোঁ। আৰু ৰোমানিয়া বৰ্ডাৰত তেনেকৈ ভিজা চিজা পাছপৰ্ট দেখাই, তাৰ টেম্পৰৰী ৰেচিডেঞ্চি কাৰ্ডখন দেখাই পেলাই তেনেকৈ ৰোমানিয়া বৰ্ডাৰ ক্ৰছ কৰিলোঁ। আৰু ৰোমানিয়া বৰ্ডাৰ ক্ৰছ কৰাৰ পিছতেই বাকীখিনি ইণ্ডিয়ান এম্বেচিয়ে সহায় কৰিছে। খবৰ পালা, তাৰপিছত তোমালোকে ঘৰলৈ খবৰ কৰিলা, তোমালোকৰ লগত কোন কোন দেশৰ মানে আছিলে তোমাৰ সহপাঠীসকল, বন্ধুসকল? হয়, আমাৰ নাইজেৰিয়াৰ পৰা আছে, পাকিস্তান, বাংলাদেশ আৰু হেৰি পোলেণ্ডৰ পৰা আছে। হয়, তোমালোক একেলগে আছিলা? হয় হয়, একেলগে আছিলোঁ। এতিয়া তোমালোকে স্কুলৰ বিদ্যালয়ৰ লগত যোগাযোগ হৈ আছে নাই সেইখন দেশৰ লগত? হয় হয়, তেওঁলোকে আমাক ইমেইল পঠাই আছে, তাৰমানে আপডেটছ দিয়ে আছে, আৰু এতিয়া ক্লাছৰ আপডেটছটো খুব সোনকালে দিব। তেওঁলোকে কৈছে যে 13 মাৰ্চৰ পৰা হ'ব বুলি, এতিয়া সেইটো আপডেটো দিব। তাৰমানে তোমালোকে য'ত অধ্যয়ন কৰিছিলা তাৰ পৰা যুদ্ধ হৈ থকালে কিমান দূৰ আছিলে? তাৰ পৰাতো কমেও 250-300 কিলোমিটাৰ। কেপিটেল আমি টাৰ্নোপিল ৰিজনটোত থাকোঁ আৰু কেপিটেল আমাৰ এটেকটো কিবত আছিলে, কিবত সেইটো ইউক্ৰেইনৰ কেপিটেল হয়, আৰু 250-300 কিলোমিটাৰ দূৰত হয়। এতিয়া তোমালোকক আকৌ কেতিয়া মাতিব, এনেকুৱা কিবা আশ্বাস দিছে নেকি? হয়, তেওঁলোকেতো কৈছে এতিয়া আমাৰ ছেকেণ্ড ছেমিষ্টাৰটো কমপ্লিট অনলাইনে হ'ব, আৰু যদিহে পৰিস্থিতি ভাল হয় তেতিয়া ছেপ্টেম্বৰৰ পৰা 3rd ছেমিষ্টাৰটো আমাৰ খুব সম্ভৱ অফলাইন হ'ব। তুমি এতিয়াও অধ্যয়ন কৰি আছানে নে তোমাৰ মনত ভয়টো সোমাই আছে বাৰু? নাই, অলপ অলপ ভয়টো সোমাই আছে এতিয়াও। ভয়টো মানে কোনটো ভয়, তুমি পঢ়া ক্ষতি হৈছে নে যুদ্ধৰ কাৰণে? নাই, যুদ্ধটো হয় আৰু তাৰমানে এতিয়া আমাৰ এতিয়ালৈকে টাৰ্নোপিলত একো হোৱা নাই, কিন্তু যদিহে হৈ যায় তেতিয়া আমাৰ ডিগ্ৰীটো কি হয় সেইটো একো ঠিকনা নাথাকিব। এই ইউক্ৰেইনৰ এই যুদ্ধখন গুৰিতে তুমি কি কি কোৱা চমুকৈ? এইটো তাৰমানে দেশৰ যুদ্ধ নহয়, দেশৰ যুদ্ধ ৰাছিয়াই, কাৰণ এখন ছুপাৰ পাৱাৰ হয় ৰাছিয়া। ইউক্ৰেইন ইমান পাৱাৰফুল নহয়, ইউক্ৰেইনৰ ওচৰত এটাও নিউক্লিয়াৰ ৱেপন নাই, ৰাছিয়াই ইমান তেনেকৈ এটেক কৰিব নালাগিছিলে। হয় হয়, এইটো বহুত ক্ষতি হ'ল, ইফালে দেশত কৰোণাৰ ক্ষতি, তাতে আকৌ যুদ্ধৰ ক্ষতি, বৰ ডাঙৰ কথা। তুমি যে ভাৰতলৈ আহিলা, তুমি যে নিজ স্বগৃহলৈ উভতি আহিলা, এই গোটেই ক্ৰেডিটটো তুমি কাক দিবা? মই সম্পূৰ্ণ ক্ৰেডিট ইণ্ডিয়ান গভৰ্ণমেণ্ট, ইণ্ডিয়ান এম্বেচি আৰু আছাম গভৰ্ণমেণ্টক দিম, ভাৰত চৰকাৰক দিবা।
হয়তো প্রধানমন্ত্রীয়ে আপ কাপ ধাপ নকৰা হয়, গতি তোমালোক হয়তো অহাতো অসুবিধা হল নতুন। যেতিয়া তুমি উভতি আহিলা, দিল্লী পালা, তাৰপিছত গুৱাহাটী পালা, কেনেকে পর্যায়ক্রমে তোমালোকক আদৰিছিল? আমাক তাৰ একদম পুৰা VIP ট্রিটমেন্ট দিছে আৰু। তাৰপৰা দিল্লী পোৱালৈকে তো সেইখিনি কমপ্লিট ইণ্ডিয়ান এম্বেচি হেল্প কৰিছে, আৰু বাকী দিল্লী পোৱাৰ পিছত আমাৰ আসাম গভমেণ্টৰ তাত অফিচিয়েল আছিলে, তেওঁলোকে আমাক এৰাতি আসাম ভৱনত ৰাখিলে আৰু তাৰপিছত তেনেকৈ ফ্লাইট এৰেঞ্জ কৰি দিছে তাৰ দিল্লীৰ পৰা গুৱাহাটীলৈকে। আৰু তোমালোকক খোৱা বোৱা বা কমপ্লিট তেওঁলোকে তোমালোকৰ লগত বডিগাৰ্ড তেনেকৈ দি দিছে চাগে? হয় হয় হয়, কাৰণ বহুত সৰু সৰু ল'ৰা ছোৱালী তোমালোক, নহয় জানো, তোমালোকে এটা ঘৰখনৰ কথা আহি পৰিছিল। যেতিয়া তুমি যুদ্ধৰ কথা শুনিছিলা, তেতিয়া ঘৰলৈ কেনে কেনেকুৱা মনত পৰিছিল? তেতিয়াতো যিমান সোনকালে পাৰোঁ সিমান সোনকালে ওলাই যাব মন গৈছিলে, আৰু মাহঁতো বহুত চিন্তিত হৈ আছিলে, সেইকাৰণে যিমান সোনকালে পাৰোঁ তাৰপৰা ওলাব মন গৈছিলে। হয় হয়, আমি আমাৰ তৰফৰ পৰা, চেনেলৰ তৰফৰ পৰা তোমাৰ শুভকামনা জনাইছোঁ। তুমি আকৌ যাতে উভতি যোৱা, আকৌ শিক্ষা লোৱা, আৰু আমাৰ দেশলৈ যাতে আকৌ গৌৰৱ কঢ়িয়াই আনা। আৰু তুমি কি ক'বা এই আমাৰ চেনেলৰ মাধ্যমেদি তুমি আমাৰ তোমাৰ বন্ধু বান্ধৱীসকলক, আন ছাত্ৰ ছাত্ৰীসকলক, দেশবাসীক কি ক'বা? এতিয়াতো তাৰমানে মোৰ যদিও মোৰ আমি যথেষ্টখিনি এতিয়ালৈকে ওলাইছে, কিন্তু মোৰ বন্ধু কিছুমান আছে, সুমিত ফচি আছে, তেওঁলোককো মই ইণ্ডিয়ান গভৰ্ণমেণ্টক আৰু ইণ্ডিয়ান এম্বেচিক ৰিকুৱেষ্ট কৰিম যাতে তেওঁলোককো সোনকালে তাৰপৰা উলিয়াই আনো। হয় হয়, আমি সকলোৱে যাতে সুৰক্ষা পাওঁ, দেশলৈ যাতে শান্তি ঘূৰি আহক, নহয় জানো? হয়, ধন্যবাদ। আপুনি অকণমান, যেতিয়াই ইউক্ৰেইনৰ যুদ্ধৰ কথা দূৰদৰ্শনত দেখা পাইছিল, শুনা পাইছিল, তেতিয়া সাজন হাজৰিকাৰ পিতৃ প্ৰশান্ত হাজৰিকাৰ মনত কেনেকুৱা ভাৱৰ উদয় হৈছিল নিশ্চয় আপোনালোকে জানিব পাৰিছে। তেখেতৰ মুখৰ পৰা শুনোৱা হওক কথা গম পালোঁ, বিশেষকৈ টিভিত যেতিয়া দেখা পালোঁ, তেতিয়াৰ পৰা আমাৰ দিনে ৰাতি টোপনি নোহোৱা হ'ল, কেনেকৈ আহিব তাত বা কি হৈছে কি কথা, যদিও তাৰ পৰা খবৰ পাই আছিলোঁ, তথাপি নানা চিন্তাত মানে ভুৰ গৈছিলোঁ আৰু বহুত অশান্তিৰ বাবে দিন কৰা হ'ল। সি নহালৈকে, সি অহাৰ পিছতহে আমাৰ মনৰ এটা শান্তি পালোঁ। এই গোটেইটো প্ৰথমতে ভাৰত চৰকাৰক দিব লাগিব আৰু ভাৰত চৰকাৰৰ পিছত অসম চৰকাৰক দিব লাগিব, কাৰণ ভাৰত চৰকাৰৰ প্ৰচেষ্টা আৰু অসম চৰকাৰৰ প্ৰচেষ্টাতেই মোৰ ল'ৰা আজি ঘৰ পালেহি। দৰ্শকসকল, এয়া সাজন হাজৰিকাৰ মাতৃ স্মিতা কলিতা, এগৰাকী সুলেখিকা। এতিয়া কথা হ'ল, যেতিয়াই যুদ্ধৰ কথা শুনিছিল, তেখেতে পুত্ৰৰ কথা কেনেকৈ মনত পেলাইছিল? তেখেতৰ অনুভৱ আমাক এইদৰে ব্যক্ত কৰিলে। যেতিয়াই মানুহৰ মুখত শুনি আছিলোঁ যে যুদ্ধ হ'ব, কিন্তু ইমানখিনি যে হ'বগৈ ভবা নাছিলোঁ। যেতিয়া টিভি দেখিছিলোঁ তেতিয়া অত্যন্ত ভয় খাইছিলোঁ, ল'ৰাটোৰ কি হ'ব ভাবি আছিলোঁ, খুবেই ভয় খাইছিলোঁ। কিন্তু যেতিয়া গম পাইছিলোঁ যে চৰকাৰে তেওঁলোকক সুবিধা দি আনিব, তেনেকেই দুদিন গ'ল, কিন্তু অলপ নিৰাশ হৈছিলোঁ যিহেতু অনা নাছিলে, সময় দিছিলে, কিন্তু সময়টো পাৰ হৈ যায়, সিহঁতক নানে। তাৰপিছত নিজৰ ল'ৰাৰ ছজন লগ খাই পেলাই সিহঁতৰ যি সাহস, আচলতে ভগৱানেই তেওঁলোকক শক্তি দিলে, সিহঁতে নিজৰ প্ৰচেষ্টাত ৰোমানিয়া সীমা পালেগৈ আৰু তাৰ পৰাই ভাৰত চৰকাৰে দেলহিলৈকে আনিলে, দেলহিৰ পৰা অসম চৰকাৰে আনি গুৱাহাটীত দিলেহি। যেতিয়া সি দেলহি পাইছে বুলি গম পাইছিলোঁ তেতিয়াহে আমাৰ মনটো ভাল লাগিছিলে, খোৱা বোৱা কৰিব পাৰিছিলোঁ। কিন্তু দুদিন আমি বহুত টেনশ্যনত দিন কটাবলগীয়াত পৰিছিলে ল'ৰাৰ কাৰণে। হোষ্টেলৰ আমাৰ নগাঁও দুজন লগ খাইছিলে, কামাখ্যাৰ এজন, নলবাৰী এজন, অন্ধ্ৰপ্ৰদেশৰ এজন আৰু হাৰিয়ানাৰ এজন। তেওঁলোকে নিজেই গাড়ী ভাড়া কৰি পেলাই 10 মিনিটত তেওঁলোকে হোষ্টেল ত্যাগ কৰিছিলে, লগত আনিছিল মাথোন লেপটপটো আৰু প্ৰয়োজনীয় চাৰ্টিফিকেটখিনিহে, তাৰ বাহিৰে তেওঁলোকে একো আনিব পৰা নাছিলে, নিজৰ জীৱনটোক লৈ পেলাই আহিবলগীয়া কৰিছিলে। খোৱা বোৱা কি কৰিছিলে? মই ল'ৰাক সোধোঁ, মই এক ডেৰ ঘণ্টা মূৰে মূৰে ল'ৰাক সোধোঁ, ল'ৰাক কেতিয়াবা খঙো উঠে, তুমি কিয় ফোন কৰি থাকা, কিন্তু মই মাক যে মই সহ্য কৰিব পৰা নাছিলোঁ সোধোঁ। তেতিয়া তাই সি কয় মা, মই বোলো ভাত খালানে, কৈছে নাই নাই খোৱা দিয়া, মই বোলো কিয় বনোৱা নাই, কৈছে আমাক যেতিয়া চাইলেণ্ট বাজে আমাক তললৈ যাব দিছে আৰু তৎক্ষণাতে আমাক ওলাই যাবলৈ কৈছে, গতিকে যদি ভাত বনাই থওঁ হুচেল নেমাৰ আমি কি কৰিম, গতিকে আমি ভাত বনাব পৰা নাই, মই বোলো কি খাইছা, তেতিয়াই মোক কৈছিল যে ব্ৰেড মৰ্টন চিপছ এয়াই খাই আমি আছোঁ। হয় হয়, তেনেদৰেই সিহঁতে দিন পাৰ কৰিছিলে। হয়, এতিয়া আপুনি এগৰাকী মাতৃ,
এতিয়া আপুনি এই ল'ৰাক ঘৰ পালেহি, এতিয়া আপুনি কাক ধন্যবাদ জনাব আপুনি মাতৃ হিচাপে? মইতো প্ৰথমতেই ধন্যবাদ জনাম, মই ভগৱানক জনাম, কাৰণ ভগৱানে তেওঁলোকক সুবুদ্ধি দি পেলাই তাৰ পৰা আনিলে। গতিকে মই পহিলতে ভগৱানকেই ধন্যবাদ জনাম, তাৰপিছত ভাৰত চৰকাৰক, তাৰপিছত অসম চৰকাৰক মই ধন্যবাদ জনাম। তেওঁলোকে আমাক বহুতখিনি সাহস দিলে, আনি সহায় কৰিলে, সহায় কৰিলে। তেওঁলোকক তেওঁলোকেই নিজা খৰচত তাত যিখিনি ল'ৰা ছোৱালী আছিল গুৱাহাটীলৈকে আনি সকাহ দিছে, আৰু তাৰপিছত নিজৰ নিজৰ মাতৃ পিতৃয়ে নিজৰ নিজৰ ল'ৰা ছোৱালীক ঘৰলৈ লৈ আহিছে। দৰ্শকসকল, আজিৰ খণ্ডত আমি কথা পাতিলোঁ সাজন হাজৰিকাৰ লগত, তেখেতৰ পিতৃৰ লগত, আৰু লগতে আমি কথা পাতিলোঁ তেখেতৰ মাতৃৰ লগত। সাজন হাজৰিকাই ইতিমধ্যে যুদ্ধৰ বাবে ইউক্ৰেইনৰ পৰা উভতি আহিবলগীয়া হৈছে, আৰু কেনেকৈ তেখেতে ভাৰত পালেহি, কেনেকৈ সাহসেৰে মনে মনে ওলাই আহিছিল নিজ দেশলৈ, নিজ গৃহলৈ, আমি আপোনালোকলৈ আগবঢ়ালোঁ। আৰু আজিৰ খণ্ড আমি ইমানতে সামৰিছোঁ। চেনেলটি লাইক, ছাবস্ক্রাইব আৰু শ্বেয়াৰ কৰিবলৈ নেপাহৰিব। নমস্কাৰ।